সাবস্ক্রাইব কৰক ঔটেঙা চেনেলটি আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰক যাতে কোনো ভিডিঅ' মিছ নহয়। Hello friends, welcome to my YouTube channel. আজি এটা মই নতুন ভিডিঅ' লৈ আহিছো। ভিডিঅ'টোত দেখাম যে আপুনি যিকোনো ইউটিউবৰ থাম্বনেইল নাইবা ইউটিউবৰ কভাৰ পেজ নাইবা লোগো মানে যিকোনো ফেচবুক প্ৰফাইল ফেচবুক কভাৰ ফটো মানে কিদৰে বনাব পাৰে বেষ্ট এপ মানে এই এপটোৰ জৰিয়তে আপুনি একদম মানে বিভিন্ন ধৰণৰ মানে প্ৰফেচনেল যিবোৰ ইউটিউব থাম্বনেইল থাকে দেখিবলৈ বহুত মানে আকৰ্ষণীয়। আচলতে ইউটিউবৰ ভিডিঅ' মেইন কথা ভিউৱাৰ্ছ পায় যদি আপুনি থাম্বনেইল পুৰা আকৰ্ষণীয় লগায়। চ' এই এপটোৰ জৰিয়তে আপোনালোকে মানে তেনেকুৱা ধুনীয়া ধুনীয়া থাম্বনেইল লগাব পাৰিব। মই কোনো এপটো প্ৰমোশ্যন কৰা নাই। চ' আপোনালোকে দেখিলে এপটো খুলি কিনি ক্ৰিয়েট নিউ কৰি কিনি দেখিছে ইউটিউব থাম্বনেইল। মই ইউটিউব থাম্বনেইলত ক্লিক কৰিলোঁ। তাৰপিছত আপোনালোকে ইয়াত বিভিন্ন ধৰণৰ থাম্বনেইল দিয়া আছে। চ' যিকোনো এটা চাৰ্চ হেৰি কৰি লওক, গ' এক্সপ্ল'ৰ বুলি থাম্বনেইলটোত ক্লিক কৰিলোঁ। মানে প্ৰি থাম্বনেইল বনোৱা থাকে, তাত আপোনালোকে জাষ্ট এডিট কৰি কিনি অলপ এডিট কৰিব লাগে। টেক্সট ষ্টাইল চব একেই থাকে। তাৰপিছত থাম্বনেইলৰ ফটো থাকে, মানে ধুনীয়া মানে চাইজত থাকিব। ইউটিউবৰ থাম্বনেইলৰ কাৰণে যিমানটো চাইজ লাগে সেইটো চাইজত থাকিব। চ' দেখিলে ধুনীয়াকৈ আহি গৈছে। এইটো বোলে আপোনালোকে ক'ৰবাত ট্ৰেভেল ভিডিঅ' বনাইছিলে তেতিয়া এনেকুৱা গ' এক্সপ্ল'ৰ এনেকুৱাত বনাব পাৰে মানে। চ' গ' এক্সপ্ল'ৰটো আপোনালোকে এডিট কৰিব পাৰে। মই এডিট নকৰোঁ, এইটো গ' এক্সপ্ল'ৰ আছিলে, গ' এক্সপ্ল'ৰ লিখিম। তো দেখিলে ইয়াত এডিট অপশ্যনটো আছে, গ' এক্সপ্ল'ৰ লিখি লওঁ, গ' এক্সপ্ল'ৰ। এইটো এডিট কৰিব পাৰিব। এতিয়া আপোনালোকে যেনেকুৱা বনাব যায় ফণ্টৰ ষ্টাইল বনাব পাৰে, বিভিন্ন ধৰণৰ ষ্টাইল আছে দেখিছে। যোনটো ভাল লাগে মানে আপোনালোকে নিজে বাছি ল'ব পাৰে। চ' মই একেটোৱে থওঁ, তাৰপিছত মানে গোটেই আপুনি এডিট কৰিব পাৰে। বেকগ্ৰাউণ্ডৰ ফটো এডিট কৰিব পাৰে, ফণ্টটো এডিট কৰিব পাৰে। দেখিছে মই এইটো এডিট কৰি লৈছোঁ। কালাৰো চেঞ্জ কৰিব পাৰে। দেখিছে এতিয়া কালাৰটো, যদি কালাৰ আপোনালোকৰ বেলেগ কালাৰ লাগে, মই হোৱাইটে লৈছোঁ, য়েল্লো ল'ব পাৰে, যিকোনো কালাৰ লাগে। এইটো আউট ডেয়াৰটো এডিট কৰিব পাৰে। তো মানে কমপ্লিট মানে পেকেজ আৰু এডিট কৰিব পাৰে ধুনীয়া। মানে আপোনালোকে মানে থাম্বনেইল বনাবলৈ মানে বঢ়িয়া আছে। থাম্বনেইল নহয়, যিকোনো মানে এডিট কৰিবলৈ। চ' আপোনালোকে লগো চগো বনাব পাৰে এপটোৰ জৰিয়তে। কালাৰটো চেঞ্জ কৰিব পাৰিব। দেখিছে না, বিভিন্ন ধৰণৰ ষ্টাইল কৰিব পাৰি। আৰু এটা কথা কৈ থওঁ, এই এপটো সম্পূৰ্ণ ফ্ৰী, প্লে ষ্ট'ৰত পাই যাব। মই লিংক ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা ডাউনলোড কৰি ল'ব। কাৰণত যিখন মানে তাহাঁতে ফটো লগাই দিছিলে মানে লগতে আহিছিলে, সেইখনো চেঞ্জ কৰিব পাৰে। গেলেৰীৰ পৰা আৰু ইণ্টাৰনেটৰ পৰা ডাউনলোড কৰি ল'ব পাৰে, তাহাঁতৰ ষ্ট'ৰতে থাকে। যিকোনো ফটো ল'ব পাৰে, আপুনি গেলেৰীৰ পৰা ল'ব পাৰে। চাৰ্চ কৰিব পাৰিব, চাৰ্জ অপশ্যনটো আছে। চ' মই ইয়াৰ পৰাই এখন বাছি লৈছোঁ, ভাল লাগিছে। মানে যিটো মিলে মানে বস্তুটোৰ লগত মিলা বস্তুটো ল'লে ভাল হয়। সেইখন বাছি ল'লোঁ। তো দেখিলে এখন ইমান ধুনীয়া লাগিছে, মানে পূৰা প্ৰফেচনেল টাইপৰ লাগিছে। মানে এনেইতো আমি এডিট কৰিলে ইমান প্ৰফেচনেল কৰিব নোৱাৰোঁ, বা ক'ৰবাত শিকা হ'ব লাগিব, তেতিয়া আপুনি প্ৰফেচনেলকৈ কৰিব। ইয়াতো আল্টিমেটলি দিয়াই থাকে বস্তুটো, জাষ্ট অলপ চেঞ্জ কৰি কিনি এনেকৈ চেঞ্জ কৰিব পাৰিব। ফটোখন এডিট কৰাৰ পিছত ছেভ অপশ্যন দেখিছে, ছেভ কৰি দিব। আপুনি কেনে ডাউনলোড JPG PNG দুইটা কৰিব পাৰে। ড্ৰাফ্ট হিচাপে ছেভ কৰিব পাৰে। দেখিছে 1280 720 পিক্সেলছ, আপুনি মানে 1080p কৰিবও পাৰে। যেনেকৈ আছিলে তেনেকৈ থওঁ, ডাউনলোড কৰি ল'লে তো ডাউনলোড হৈ গ'ল ফটোখন। একদম ফ্ৰী, মানে কোনো ফ্ৰী মানে। চ' এতিয়া মই গেলেৰীত গৈ কিনি দেখাই দিছোঁ আপোনালোকক, ফটোখন চাই লওক। যদি আপোনালোকে বিশ্বাস নকৰে, গেলেৰী যাব। এই দেখিলে এখন ফটোখন অলপ আগত মই এডিট কৰিছিলোঁ, এখন প্ৰফেচনেল লাগিছে, প্ৰফেচনেল টাইপ। এনেদৰে প্ৰফেচনেল টাইপৰ ফটো থাম্বনেইল বনাই আপোনালোকে ইউটিউবত ভিডিঅ'বিলাকত দিব পাৰে মানে।